নমস্কাৰ বন্ধুসকল, বিন্দাস নিশ্চল আপোনাক পুনৰ স্বাগতম জনাইছোঁ। আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা এটা ধুনীয়া পোষ্ট ওলাইছে আৰু ফৰেষ্ট ৰেঞ্জাৰ। আৰু যদিহে আপুনি মোৰ চেনেলৰ প্ৰথমবাৰলৈকে আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু যিহেতু ইয়াতে নেম অফ দ্য পোষ্ট হৈছে ফৰেষ্ট ৰেঞ্জাৰৰ পোষ্ট, টোটেল পোষ্ট আছে 50টা, কেটেগৰি ৱাইজ ভেকেঞ্চি আছে, ইউআৰত আছে 35টা, OBCত আছে এম অ' বি চিত আছে 5টা, SCত আছে 1টা, STPত আছে 2টা, STHত আছে 2টা, EWSত আছে 5টা। আৰু এটা পে স্কেল আপোনালোকে দেখিবলৈ পাব। আৰু এজ লিমিট 21ৰ পৰা 38 বছৰলৈকে এজ ৰিলেকশ্যন দিছে। ST SC ST 5 ইয়াৰ্ছ, OBC MOBC 3 ইয়াৰ্ছ। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ ইয়াতে ডিগ্ৰী লাগিব আপোনালোকৰ। আৰু এপ্লিকেশ্যন ফিজ জেনেৰেল আৰু EWS থাকিলে আপোনালোকে 285 টকা ভৰিব লাগিব। SC ST OBC MOBC 185 আৰু BPLৰ 35 টকা। আৰু বৰ্তমান আপোনালোকৰ অনলাইন আজিৰ পৰা হ'ব, আৰু যিহেতু আজি 28 তাৰিখ আৰু লাষ্ট ডেট আপোনালোকৰ 27 জানুৱাৰীলৈকে। আপোনালোকে ধুনীয়াকৈ কৰি লওক অনলাইনটো, ধুনীয়া পোষ্ট। আৰু মই আশা কৰোঁ আপোনালোকে সকলোৱে অনলাইন কৰক বুলি। আৰু মই ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ইমান এটা সমাপ্ত কৰিছোঁ। জয় অসম।